তাৰমানে আমাৰ ভাল পোৱা আছিলে এবছৰ মানে প্ৰথমটো দুৰ্গা পূজাৰ উতনি দিনাখনি এক মই মানে প্ৰপ'জ কৰিছোঁ প্ৰপ'জ তাকো মই শুই থাকোঁতে সেই ফুলৰ এনেকুৱা হেৰি কি বুলি কয় গোলাপ ফুলৰ নিচিনা মানে এনেকা মানে ৰাতি পূজা চাবলৈ গ'ল গ'ল ৰাস্তা অঁ আৰু হেৰি মানে হয়তো চাগে দুটা সৈতামানত চাগে হয় পূজা চাই মেলি আহিছে চাগে নটা চাৰে নটা সিমান মই কিমান এটা হয় নাজানো মই এতিয়া শুই আছোঁ তাৰপৰা যেতিয়া মই ৰাতিপুৱা মানে শুই পেলাই বিচনাখনৰ পৰা উঠি পেলাই অকল সেই ফুলৰ সেয়াহে দেখিছ এইটো কি বুলি কয় ভয় লাগিছে তাৰপৰা ভয় লগাৰ পাছত আৰু তেনেকৈ থাকিলে দুদিন তিনিদিন থাকিলে থকাৰ পাছত তাই মোক যেনিবা মাকো সুধিলোঁ তুমি কি ভাবিছা তাৰমানে যদি মানে ভাল নোপোৱা সেয়াও কৈ দিবা আৰু যদি ভাল পোৱা তাৰমানে সেয়াও ক'বা এনেকৈ বুলি কৈছোঁ তাৰপৰা কৈছে মই ভাবিলোঁ বোলে এনেকৈ ক'লে তাৰপৰা যে হে তেনেকৈ ক'লে মই বোলো কি ভাবিলে বোলে হ'ব বাৰু বোলে কিন্তু ইমান সোনকালেও নহয় ইজনে ইজনে বুজি পাব লাগিব এনেকৈ কৈছে আৰু তাৰপৰা লাজো লাগিছে অঁ ঠিক আছে হ'ব তেনেকৈ থাকোতে থাকোঁতে হৈ গ'লোঁ আৰু মানে ভাল পোৱাটো তাৰপিছত সেই বছৰ তেনেকৈ কথাচটা ফোনত কথা পাতি থাকোঁ তাৰ ফোনত কথা পাতি পাতি মানে নেক্সট বছৰ দুৰ্গা পূজাৰ উটনি দিনাখনি আমাৰ প্লেনিং হৈছে মানে কি মই তাইক মানে পলুৱাই লৈ আহিমগৈ তাৰপিছত মই লৈ গৈছোঁ নতুনকৈ ওলাইছিলে নেভি গাড়ীখন যে বাইকখন যে সেইখন অকণমানি মানে তাইক স্কুটিও ক'ব নোৱাৰি আৰু বাইক বুলিও ক'ব নোৱাৰি যে সেইখন তাৰ পৰা কি হ'ল সেইখন লৈ গ'লোঁ প্ৰথম মই গম পোৱা নাই সিহঁতি ক'ত আছে মই ফোনত কথা পাতিছোঁ যদি মানে কৈ আছে যদি মই সেই বস্তু নহয়

কিন্তু মই ভাবিছোঁ মোক দেখি গ'ল নেকি ককায়েকে মই তেনেকৈ ভয়ো লাগিছে ভয় লগা পাছত আৰু মই ৰৈ আছোঁ তাৰপৰা মোক ক'লে ক'ত আছা মই মই বোলো কি মোক এতিয়ালৈকে দেখাই নাই নেকি বোলে নাই দেখা মই বোলো মই মানে কৈ দিছোঁ মই আমুকতে ৰৈ আছোঁ তাৰপিছত বোলে মই মই দেখিলোঁ দেখিলোঁ তাৰপিছতে মই মই ঠিক আছে আৰু মই বাইকখন যিফালে মানে আমি আকৌ ঘৰলৈ উভতি আহিম সেই ছাইডেও মই বাইকখন মানে মুখখন কৰি নাই সেইফালেই কৰি ৰাখিছোঁ যিফালৰ পৰা ইহঁতক আনিম মানেই তাৰ পৰা কি হ'ল এই লগাল গুচি আহিলে এই লগতে সৰু যিজনী ভণ্টি আছিলে তাইও গুচি আহিলে লগতে তাৰপৰা মই চিন্তা কৰিছো আৰু মই হেলমেটটো বাইকখনতে ৰাখি পেলানি মই সিহঁতৰ ওচৰলৈ অকণমান আগবাঢ়ি গলো আগবাঢ়ি যাওঁতে মই ভাবিছো কি যে লগতে অকণমান জনী লৈ আহিছে আৰু ইমান বেছি ভিৰ মানে ভিৰত মই মই ভাবিছো কিবা হেৰাই যাব ছোৱালীজনী তাৰ মই ভাবিছো এই কেনেকুৱা থৈ আহাগে আকৌ কৈছে নালাগে তাই নিজে গুচি যাব বোলে তাই চব চিনি পায় মোক কৈছো নহয় থৈ আহাগে তাৰপিছতে থাকিলে তেনেকে তাত তাত দুই মিনিটমান আমাৰ সেইখিনিতে গ'ল তাৰ পৰা ককাইক ককায়েক মানে এইটো পাৰে অহা নিচিনা লাগিলে আমাৰ ফালে অহা নিচিনা লগত তাৰমানে আহিছে অলৰেডি কিন্তু আমাক দেখি অহা নাই মানে বেলেগ কোনোবা লগৰ এজনক মানে দেখি পেলাই নিহে আগবাঢ়ি উঠি আহিলে মই মানে মোক কৈছা তুমি বাইকখন কেনিও ঘূৰাই ৰাখিছা বোলে মোক কৈছে বোলে কেনি ঘূৰাই ৰাখিছা মই বোলো ৰ'বা বাৰু মই বাইকখন ঘূৰাওঁ মই বাইকখন ঘূৰাইছোঁ তাই মানে জাপ মাৰি উঠিছে বাইকখনত বাইকখনত উঠিছে আৰু সেইখন বাইক বেছি স্পীডো নাহে হ'লেও যিমানটো স্পীড আহে আৰু আহি আছোঁ আৰু আহি আছোঁ আধা পাটত কৈছে স্পীডত যোৱা আৰু স্পীডত যোৱা নহয় দাদাহঁতি আমাক নহ'লে খেদি আহি থাকিব মই চিন্তা কৰি আহিছো তাই ছোৱালীজনীক অকণমান জনী পালে নাই ঘৰ গৈ পালে নাই নহয় মানুহখিনিক গৈ পালেগৈ নাই তাৰ পৰা তেনেকে মানে ভাবি ভাবি আহি আছো আৰু এই কৈছে তুমি স্পীড যোৱা বোলে ঘৰৰ পিছফালৰ পৰা বোলে কোনোবাই খেদি খেদি আহি আছা আমাক বোলে হাঁহি আহি আছে বোলে মই চাইছো কোনো অহা নাই তেনেকে তাৰ মানে এনেই মনতে এটা বেছি ভয় সোমাই গ'ল তেনেকে কৰি কৰি আৰু ৰাস্তাত মানে একদম ফৰি আহিছে যি বেয়া ৰাস্তা তাই মানে একদম মানে জঁপিয়াই জঁপিয়া অহাৰ নিচিনা আহিছে তাই আহি মেলি হ'ল ঘৰৰ ওচৰত পালোহি ঘৰৰ ওচৰত মায়ে মানে মা আৰু দেউতা দুৱাৰ মুখতে বহি আছে গম পালে মানে গম পাই গ'ল অ কিবা এটা যে কৰি আহিছোঁ সেই কথাটো অলৰেডি গম পাই গ'ল গম পাই যোৱাৰ পিছত পাপাই কৈছে আহিলি তাৰপৰা মায়ে কৈছে এইটো কি কাম কৰিলি তাৰপৰা মই মানে ভয়ো লাগিছে মই যিহেতু আৰু মই তললৈ মোৰ গৈ আছোঁ একো মুখে মতা নাই আৰু তাৰপাছত পাপাই গম পাইছে মাৰ খং উঠি আহিছে পাপাও খং উঠিছে কিন্তু পাপাই মানে বহুতখিনি মানে ধৈৰ্য ধৰি পেলাই মানে আৰু চিন্তা কিছু বহুত বেছি দকে চিন্তা কৰি দিয়েটো কথাবোৰ যে পাছলৈ কি হ'ব কিবা এটা মানে কৰা পাছত তাৰপাছতে মা পাপাই কৈছে হাবজাৰ ভিতৰলৈ যা তাৰপৰা মই তেতিয়া মানে অকণমান আৰু মানে মানে বুকুখন যিটো এটা ধপধপনি আছিলে সেই ধপধপনিটো মানে অকণমান খাম কাটিছে আৰু তাৰপাছত সেই ভিতৰলৈ আহিলোঁ অহাৰ পিছত মা মানে এই লগত একেলগে সোমাই আহিছে আৰু ভিতৰলৈ সোমাই পেলানি মই মোৰ ৰুমলৈ আহিছোঁ এক যেনিবা মায়ে মাৰ ৰুমলৈ লৈ গৈছে মাক নিপে এক নি পেলানি মায়ে যেনিবা ৰুমত এই কিবাকিবি মানে সুধিছে আৰু বা কিবাকিবি বুজাইছে আৰু মই কি কৈছোঁ অকলে ৰুমটোত বহি আছোঁ তাৰপিছত পাঁচ মিনিটমানৰ পাছত মা আহিছে আহি পেলানি কৈছে যি কৰিলি কৰিলি আৰু বুলি এনেকৈ কৰি পেলানি কথাখিনি বুজাইছে আৰু বুজোৱাৰ পাছত সেই সেই ৰাতিটো আমাৰ তেনেকৈ গ'ল তাৰপৰা মই আৰু ৰাতি ৰুমত শুই শুই মানে ভাবি আছোঁ মানে মাহঁতি কিবা বেলেগ বেলেগ মানে প্লেনিং কৰিব পাৰে নেকি মানে কি যিহেতু আমি সেই সময়ত মানে মোৰ তেতিয়া মোৰ নিজা বুলিবলৈ মই একো কৰা নাই আৰু একো একো কামেই কৰা নাই আৰু মাহঁতি মানে সেইখিনিও চিন্তা কৰিছে যিহেতু মোৰ একোৱেই নাই এতিয়া বৰ্তমান তাৰ পৰা মই সেইবিলাকে চিন্তা কৰিছো যে একো নাই সেইবিলাক ক্ষেত্ৰতে মানে আমাৰতো তাৰ অকণমান এৰা এৰিও হৈ যাব পাৰে মানে হয়তো মাহঁতি আকৌ ঘৰৰ মানুহ মাতি পেলাই নি দি পঠিয়াব এনেকুৱা কিছুমান চিন্তা আহিছে বা মাহঁতি থৈ আহিবগৈ মোক পাছত বুজাব মেলিব মই সেইখিনি আহি আছে কিছ আ সেইবোৰ চিন্তা কৰি আছে তাৰ পৰা কি হ'ল সেইখিনি তেনেকেই গ'ল কিন্তু চিন্তা যিখিনি কৰিছে সেইখিনি একদম আমি যিখিনি চিন্তা কৰিছোঁ ময়ো ভাবিছোঁ পুলিচৰ কথাটো কিন্তু যিখিনি চিন্তা প্ৰকৃততে সেইখিনি সঁচা চিন্তা মানে আমি যিখিনি কৈছোঁ শুদ্ধ মানে তাৰমানে ৰাতিপুৱা আমি মই খবৰ পাইছোঁ যে মায়ে আহি পেলানি কৈছেহি যে এতিয়া তহঁতি যেনেকৈ আছো অঁ মানুহখিনি খবৰ লৈছে সি আহি পেলানি একো সুধিছে কোন জেগাত ঘৰ কি কথা সেইবিলাক সুধিছে তাৰপিছত মা মায়ে কৈছে যে ৰাতিপুৱা আপোনাৰ নটা চাৰে নটামান বজাত মায়ে কৈছে যে এতিয়া তহঁতি যেনেকৈ আছ তেনেকৈয়ে থাক পুলিচে ফোন কৰিছে তিতাবৰ থানাই ফোন কৰিছে যে আমাৰ ঘৰলৈ আহি আছে আমাক নিবলৈ আমাক দুটাক নিবলৈ আৰু তহঁতি চিন্তা নকৰিবি আমি লগত আছোঁ যিহেতু তহঁতি একদম চিন্তা নকৰিবি বেছি ভয় নাখাবি যে যেনেকৈ আছ তেনেকৈ থাক খালি পুলিচ অহা দেখি পেলাই নি মোক কৈছে যে তই জলে তলে ওলাই গুচি নাযাবি আকৌ মোক কৈছে মই ল'ব নাযাওঁ তাৰপৰা তেনেকৈ গ'ল পুলিচ আহিলে পুলিচ অহাৰ পিছত মায়ে আমাক কৈছে পুলিচ আহিলে প্ৰতি ৰূমত বহি আছে মাতিছে তাৰপৰা গ'লো ওলাই ওলাই গ'লো এই মাৰ লগত অলৰেডি আগে ভাগে ওলাই গ'ল তাৰপৰা মই ওলাই গ'লো ওলাই গৈ পেলাই নি পুলিচে সুধিছে ঘৰৰ মানে কি কয় বয়স সুধিছে নাম সুধিছে কেনেকৈ আনিলা কি কথা কিমান দিন ভাল পোৱা সেইখিনি সুধিছে তাৰপিছত কৈছে আমি আমাক এতিয়া তিতা আমি তিতাবৰ থানালৈ যাব লাগিব ডেৰগাঁও থানাৰ পৰা খবৰ আহিছে যে তিতাবৰ থানাই আমাক লৈ যাব আৰু তিতাবৰৰ পৰা আমি আকৌ ডেৰগাঁও থানালৈ তাৰপৰা তিতাবৰ থানালৈ গ'লোঁ মই পুলিচৰ গাড়ীত এইজনীপৰা আমাক ঘৰৰ গাড়ীতে গৈছে কিন্তু লগত অমন্যজনী উঠি গৈছে আৰু যাহাই দুখন গাড়ীত দু দুভাগ হৈ গ'ল মানে দুখন গাড়ীত আমি দুটা মানুহ বেলেগ বেলেগ হৈ গ'লোঁ তেতিয়া মই আৰু চিন্তা কৰিছোঁ যে অঁ এই প্লেনিংটো কি হৈছে মানে মই তেতিয়া বেলেগ ভাবিছোঁ আৰু হয়তো চাগৈ থানালৈ নগৈ ঘৰলৈ লৈ যাব নেকি যিহেতু মানে এইভাগৰ দেউতাক মানে পুলিচ আছিলে এতিয়া বৰ্তমান তেখেত নাই যিজন আমাৰ দাদা সৰু দাদা মানে সৰুজন ককায়েক তেখেতো মানে পুলিচতে কৰে তো মই সেই থৈ দি মানে ঘৰলৈকে লৈ যাব নেকি মই সেইটো চিন্তা কৰিছোঁ তাৰপাছত তিতাবোৰ থানা পালোগৈ থানা পোৱাৰ পাছত কি কৰিছে বেঞ্চ এখনত দীঘল বেঞ্চ এখনত এই যেনিবা এটা মূৰে এটা মূৰে মোক ৰাখিছে তাত আমি মিনিমাম তিনি ঘণ্টামান আমি থানাতে থাকিলোঁ থানাত থকাৰ পাছত আৰু তাতো থানাতো সোধ পোছ হ'লে বহুত কথা সুধিলে এইকো কিবা কিবি ধেৰ সুধিছে আৰু তাৰপাছতে আমাক যেনিবা আকৌ ডেৰগাঁও থানাই ফোন কৰিছে তিতাবৰ থানা অচিলে যে ল'ৰা ছোৱালীহঁতক লৈ আহিব লাগে তিতাবৰ থানাই আকৌ আমাক গাড়ীত উঠাই যাওঁ একদম ডেৰগাঁও থানালৈ গৈছে লগত পাপাহঁতো গৈছে বেলেগকৈ গ'লোঁ ডেৰগাঁও থানাত আমি চাৰিটামান বজাত পাইছোঁগৈ পোৱাৰ পাছত যেনিবা অচিজনে একদম পূৰা মানে একদম ডাঙৰ ডাঙৰ চকুৰে চাইছে মই চিন্তা কৰিছোঁ চিন্তা কৰিছোঁ যদিও তাৰ মাজত এটা মানে মোৰ আইডিয়া আছে যে যিহেতু আমাৰ বয়সকেইটা মানে বয়সকেইটাৰ ফালৰ পৰা আমি মানে আইনৰ মতে মানে দুখী নহয় বয়সৰ ফালৰ পৰা এই বয়স আছিলে তেতিয়া ঊনৈছ বছৰ মানে বিছ বছৰ ওচৰা চৰি আৰু মোৰ আছিলে পঁচিছ তাৰপৰা বহিলোঁ বেঞ্চত বহিবলৈ বহিলোঁ সেই তাতো মানে তেনেকেই এই যেনিবা এটা ফালে মোক যেনিবা এটা ফালে তেনেকৈ ৰাখিছে আৰু মোক যিফালে ৰাখিছে মোৰ বেকতে যেনিবা আছে লকাপ এটা তো মই চিন্তা কৰিছোঁ মোক এইটোতে থ'ব চাগৈ মইতো চিন্তা কৰিছোঁ সন্ধিয়া হ'ল যিহেতু সন্ধিয়া হোৱাৰ পাছত তাৰমানে ৰাতি আপোনাৰ চাৰে আঠটা নটামান বজাত উপায় হ'ব থানাখনত বৰশিয়াল পুলিচ এজন আছিলে তাৰপৰা ৰাতি থাকোঁতে লকাপত আকৌ মানুহ এজনক সোমোৱাই থৈছে সেইজনে কি কৰিছে তাৰমানে সেইজন সোমোৱাৰ উদ্দেশ্যটো কি মানে মই তাইক সুধিছোঁ নিজৰ নৌবেকক মানে কুকাৰে কিবা কাৰণত ভাত বনোৱা দিয়ে নে কিবা কাৰণত কুকাৰ এটাই মাৰি নৌবেকে মূৰ ফালি দিলে নৌবেকেও মূৰ ফালি দিলে সেইজনক সেইটো কাৰণত ভৰাই থৈছে তাৰপৰা ৰাতি আপোনাৰ বাৰটা এটা দুটা সিমান মানত মানে মানুহবিলাক আহে আহি পেলাই মাইকী মানুহ এজনী আহিছে ইমান ডাঙৰ দা এখন লৈ পেলাই নি চাৰ কেচ লিখক চাই মা মা মানুহজনী পুলিচজনে কৈছে কেলে বোলে মোক এনেকৈ এনেকৈ কাটিবলৈ আহিছে এই খণ্ডা বোলে মই লৈ গুচি আহিছোঁ মানুহজনী অকণ মেণ্টেলি নি আৰু পুলিচজনে কিবা কিবি ক'লে বুজালে বুজাই মেলি মানুহজনী পঠিয়ালে আকৌ দুজন মানুহ সোমাইছে তেনেকৈ মানে ৰাতিটো মানে মোৰ ভয় লাগিছে অকলে যিহেতু বহি আছোঁ আৰু লগত আছে পুলিচজন আছে তাৰ পৰা ৰাতিপুৱা হ'ল একদম মানে মিনিমাম মৰাটোফালা এনেকে মাথে যেনিবা হাঁহিত কাৰণে তাৰপিছত সোধ পোছত মানে এই সুধিছে আৰু চইচাই গৈছা নে তুমি নে তোমাক জোৰ জৰবস্তি নিছে সেইবিলাক সুধিছে তাৰ মানে কেছখনত অলৰেডি আমি জিকি গ'লোঁ জিকি গ'লোঁ মানে কি এই যিখিনি কথা ক'বলগীয়া আছিলে যিখিনি সঁচা কথা সেইখিনি কথা কৈ দিলে কৈ দিয়াৰ পাছত আৰু আমাৰ কেছখনত জিকাৰ পাছত মা পাপা আহিছে ওচৰলৈ আহি পেলানি কৈছে যিহেতু ধৰি ইমান এটা ডাঙৰ সিদ্ধান্ত লৈয়ে পেলালি অলৰেডি হৈ গ'ল গোটেইখিনি আৰু ভগৱানে কোৱাত গোটেইখিনি চব সুকলমে হৈ গ'ল এতিয়া যিখন সংসাৰ ধৰি পাতিবি বৰ ভাবি চিন্তি পাতিব লাগিব আৰু আগবঢ়াই নিব নিয়াটো তোৰ নিজৰ দায়িত্ব মোক কৈছে মই বোলো ঠিক আছে হ'ব মই সেইখিনি মই নিজে পাৰিম আৰু আপোনালোকৰ ছাপৰ্ট থাকিলে আৰু বহুত বেছি ভাল আৰু সেইখিনি তেনেকৈ গ'ল কথা পাতিলোঁ মেলিলোঁ ঘৰলৈ আলহী আহিলে আহিলোঁ ঘৰত যিখিনি সৰু সুৰা নিয়ম আছিলে সেইখিনি কৰিলে মিনিমাম পাঁচ বছৰ নে ছবছৰ পিছত আমাৰ এই নিয়ম হৈছে সোম পোৱা নিয়মটো হোম পোৱা নিয়মটো আমাৰ এইবাৰ ন চৌবিছৰ অঁ চৌবিছৰ মানে মে'ৰ আপোনাৰ কেই তাৰিখে আছিলে পঁচিছ তাৰিখে আমাৰ যেনিবা এই হোম পুৰা যিখিনি আমাৰ নিয়ম সেই নিয়মখিনি কৰিলে মানে বিয়া হিচাপে বহুত বেছি মানুহ মানে তেনেকৈ ৰাইজক মতা নাই তথাপিও মানে কেইজনমানক লৈ মেলি আৰু বিয়াখনৰ যিখিনি দায়িত্ব নিয়মখিনি থাকে সেইখিনি চব সম্পূৰ্ণ হৈ গ'ল ইয়াৰ এই মৰমখিনিৰ মাজতে আমাৰ এতিয়া বৰ্তমান এজনী চাৰিবছৰীয়া ছোৱালী আছে তাইৰ নামটো আয়ুশ্ৰী দেৱী তকটকী তকটকী আৰু তাইক আপোনালোকে ভিডিঅ'ত পায়েই থাকে আৰু এতিয়া আৰু এটা ভাল খবৰ আপোনালোকে যিহেতু মই ভিডিঅ'ত কৈয়ে আছোঁ আগৰকেইটা ভিডিঅ'টো আমাৰ মাজলৈ আৰু এজনী আমাৰ কণমানি মাইনা আহি আছে আপোনালোকে আশীৰ্বাদ কৰিব তাই যাতে মাক দেউতাকৰ মৰম চেনেহ পায় পৰিয়ালটোৰ আৰু সকলোৰে লগত মিলিজুলি যাতে থাকে ডাঙৰ দীঘল হয় আপোনালোকেও দেখি দেখা পাব তাইক আশীৰ্বাদ কৰিব বাকী ভিডিঅ'টো ইমানলৈকে আছিলে ভিডিঅ'টো কেনেকুৱা পালে চাই কমেণ্টত জনাব আৰু ভিডিঅ'টো বন্ধুসকললৈ শ্বেয়াৰ কৰিব বহুত আশাৰে বনাইছোঁ আপোনালোকে চাব বুলি মৰম দিব বুলি আৰু যিসকলে মোৰ ভিডিঅ'খিনি নতুনকৈ চাইছে তেখেতলোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু নতুন নতুন ভিডিঅ'বোৰ পাই থাকিবলৈ তেন্তে আজিলৈ এৰিছোঁ বাই